Yes, okay. Sujita Rina Parma. Sujita Mamuni Parma. Mamuni Parma. Sujita Uka Khoitia. Uka Khoitia. সমুদ্রে যে সকল ব্যক্তি এই আই মাতৃ সকলের চরণ পখালি সকলকে হাত তালিয়ে আদরণী জানাব অনুরোধ জানাচ্ছি। তিয়াৰকী সংখ্যক দ্বীপ বামপুখুৰীয়া ৰঙালী বিহু সন্মিলনত আমি প্ৰথমবাৰৰ বাবে এই মাতৃ সন্মান জনাইছোঁ। এই মাতৃ সন্মানটো অসমৰ আজিলৈকে তেনেকৈ কোনেও জনোৱা নাই। আমি প্ৰথমবাৰৰ বাবে আজি এইটো অনুষ্ঠান আমি আগবঢ়াইছোঁ। ইয়াৰ লগতে আমি যি মুকলি বিহু আমাৰ ল'ৰা ছোৱালীখিনি যিখিনি আমাৰ কৰ্মশালা হৈছিলে সেই কৰ্মশালাৰ দ্বাৰা প্ৰশিক্ষণ লৈছিলে, প্ৰশিক্ষণৰ দ্বাৰা আজি মুকলি বিহু হিচাপে আমি আজি এই অনুষ্ঠান পৰিৱেশন কৰিলে মুকলি বিহু। আৰু বিশেষকৈ আমি বেছি গুৰুত্ব দিছোঁ মাতৃ সন্মান, মাতৃসকলক কোনেও সন্মান নজনায়, পিতৃসকলে সকলোৱে সন্মানৰ ক'ৰবাত নহয় ক'ৰবাত পায়, কিন্তু মাতৃসকল ঘৰতে গৈ থাকে, যিসকল মাতৃ সন্মান নাপায় তেখেতসকলক আমি সন্মান জনাবৰ কাৰণে আজি এই অনুষ্ঠানটো আমি আৰম্ভ কৰিছোঁ।